নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল, মই অলকামণি ৰয়। আজি আপোনালোকৰ কাৰণে আকৌ এটি নতুন ভিডিঅ' লৈছোঁ। আজিৰ ভিডিঅ'ত 50 টকাত হেয়াৰ কালাৰ। যিসকলে মোৰ ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাই আছে তেওঁলোকলৈ মোৰ অনুৰোধ থাকিল, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু যিসকলে মোক আগতীয়াকৈ কৰিছে তেওঁলোকক ধন্যবাদ। আৰু ভিডিঅ'টো শেষলৈকে চাবলৈ একেবাৰে নাপাহৰিব, মই কেনেকৈ কৰিছোঁ কি কৰিছোঁ হেয়াৰ কালাৰ 50 টকাত, অনলি 50 টকাত। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া মই একেবাৰে ৰেডি হৈ লৈছোঁ, ধুনীয়াকৈ চুলি তুলি বান্ধি লৈছোঁ, কাৰণ গোটেইখিনি চুলিটো মই কালাৰ নকৰোঁ, অকণমানেই কৰিম। আৰু সেই অকণমানখিনিতে মই লক্ষ্মণ ৰেখাৰ নিচিনা লবৰ এডাল বান্ধি লৈছোঁ, কাৰণ কিয় মই ফাৰ্ষ্ট টাইম কালাৰ কৰি আছোঁ, কি হয় নাজানো। আৰু আপোনালোকেও যদি অকণমান চুলি কালাৰ কৰে তেনেহ'লে এনেকৈ লবৰ এডাল মাৰি লৈ বৰ্ডাৰ এটা দি ল'ব পাৰে। আৰু এইটো কালাৰ মেটৰ, আৰু 50 টকা অনলি। দেখা পাইছেনে আপোনালোকে, অকণমান মই ওচৰৰ দোকানৰ পৰা আনিলোঁ, ইয়াতকৈ সস্তীয়া নাই বুলিয়ে মোক ক'লে, মই এইটোৱেই পালোঁ, তো এইটোৱেই লৈ আহিলোঁ। ৰঙা কালাৰটো ৰঙা হয়। আৰু কি কি আছে বোলো পঢ়ি লওঁ, চাই লওঁ। আৰু এইখনত আছে, মই একদম আলচিয়া মানুহ, বেছি নপঢ়োঁ আৰু, অকণমান ছবি টবি চাই বুজি ল'লোঁ আৰু কি লিখা আছেনো, একেবাৰে নপঢ়িলোঁ জানেনে, মই ভালকৈ ছবিখিনি চায়ে গম পাই গ'লোঁ যে কি কৰিব লাগে। আৰু ইয়াতে চিৰাম আছে, এইখিনি মই ভালকৈ চাই আছোঁ বাৰু। তাৰপিছত এই দেখিছেনে চুলিখিনি, এইখিনি কৰিম আৰু, ইয়াতকৈ বেছি নকৰোঁ, কাৰণ কিয় ভয় লাগে ন, প্ৰথমবাৰ কৰিছোঁ চুলিখিনি যদি বেয়া চেয়া হৈ যায়, কাৰণ এই কালাৰটো মই আগতে ইউজ কৰি পোৱা নাই আৰু মোৰ ঘৰতো কোনো ইউজ কৰা নাই। তো মই ভাবিলোঁ কি চেলোঁ, আজি ট্ৰাই কৰোঁ আৰু আপোনালোককো জনাওঁ কেনেকুৱা হ'ল কি হ'ল। আৰু আপোনালোকেও সেইমতে ঘৰতে পাৰ্লাৰত 600-700 টকা ইউজ নকৰাকৈ, ব্যৱহাৰ নকৰাকৈ, খৰচা নকৰাকৈ আপোনালোকে ঘৰতে ধুনীয়াকৈ কালাৰ কৰিব পাৰিব। আৰু এয়া মই গ্লাভছযোৰে পিন্ধিব পৰা নাই, মা আহি হেল্প কৰিছে বাৰু। এয়া মই যুদ্ধৰ কাৰণে ৰেডি, গ্লাভছ চাভছ পিন্ধি এতিয়া এইখিনি চুলিক মই ৰঙা বনাই দিম। আৰু এয়া কালাৰ, তাতে লিখাই আছিল বাৰু এইটো প্ৰথমতে দিব লাগিব অকণমান, আৰু এইটো হিচাপ মতে এয়া মলমটো দিব লাগিব, মানে ইয়াতে ৰঙা কালাৰ আছে। আৰু মই মানে টিপি আছোঁ বা তলৰ পিনে চোৱা নাই যে তাতে সেইটো ফুটা কৰা নাই, আৰু মায়ে লৈ গৈছে, বৰ্তমান লৈ আহিব সেইটো ফুটা কৰি আনি, তাৰপিছতহে মই কালাৰ কৰিব পাম। আৰু খামি গৈছোঁ, দেখিছেনে বাহিৰত ইমান ৰ'দ দি আছিলে, এয়া এতিয়া কালাৰ কৰা ষ্টাৰ্ট হৈ যাব, কাৰণ কালাৰ ওলাই লৈছোঁ। এতিয়া ভালদৰে মিক্স কৰিম, তাৰপিছত কাৰণ আমাৰ ষ্টাৰ্ট হৈ যাব, একেবাৰে চুলি ৰঙা বনাই দিম তলৰখিনি। ভাবি লৈছোঁ আৰু, বৰবাদ হ'লেও সেইখিনি চুলি কাটিব লাগিব। তো আপোনালোকে চাওক আৰু পিছলৈকে কি হয়, বৰবাদে হয়নে ভালেই হয়। আৰু এয়া যেতিয়া তলৰ পৰা ওপৰৰ পৰা একেবাৰে ভালদৰে লগাম আৰু। এই দেখিছেনে লবৰডাল, লবৰডালৰ তলৰখিনিৰ পৰা মই লগাইছোঁ, লবৰখিনি ওপৰত লগোৱা নাই, কাৰণ কিয় মই এইখিনি চুলিয়েই কৰিম, তাতকৈ ওপৰত নকৰোঁ, যাতে বেয়া হ'লেও মই কাটি চাটি দিব পাৰোঁ তেনেকুৱা টাইপ। একেবাৰে ভালদৰে লগাইছোঁ। ইয়াৰ পিছত মোৰ তাত একো ফইল পেপাৰ নাছিল, মই গ্লাভছখনেৰেই পেক কৰি দিম নিজৰ চুলিখিনি। আৰু এইখিনি দেখিছেনে দাড়ি দাড়ি বনাই দিছোঁ অকণমান, মানে এইটো মজা মানে এটা। আৰু আপোনালোকেও মজা পালেনে চাই পিনে সেইটো জনাব আকৌ মোক কমেণ্টত। এতিয়া ফইল পেপাৰ নাছিল কাৰণে গ্লাভছখনেই বনাই দিলোঁ মোৰ ফইল পেপাৰ, আৰু ইয়াতে ক্লিপ এটা মাৰি ল'ম। আৰু তাতে লিখা আছিল যে কালাৰ কৰা হোৱা 35 মিনিট পিছতহে আপোনালোকে ধুব, তো সেয়েহে মই কিনো কৰোঁ 35 মিনিট্ছ সেইটো ভাবি আছিলোঁ। সেই টাইমত ক্লিপ শ্লিপ মাৰি ল'লোঁ, তাৰপিছত বস্তুখিনিও ভৰাই থ'লোঁ, কাৰণ অকণমান বস্তু বাকী আছিল, মানে মই অকণমানহে লগাইছোঁ অকণমান চুলিৰ কাৰণে, আৰু বাকী আছিল। যদি ভাল পাওঁ পিছলৈকে আই থিংক মই আৰু অকণমান কৰিব পাৰোঁ, ঠিক নাই, বা ঘৰত বাইদেউ চাইদেউ আছে তেওঁলোককো কৰিব পাৰোঁ। আৰু মুখখন একেবাৰে ডাল হৈ গৈছিল, সেয়েহে মই মুলতানি মিট্টি চন্দন লগাই লৈছোঁ, কাৰণ কিয় ঘামৰ পৰশ একেবাৰে মোৰ মুখখনত লাগি আছিল আৰু একদম বতলা হৈ গৈছিল মুখখন। মই বোলো অকণমান লগাই চগাই লওঁ ভিতৰৰ পৰা, যাতে অকণমান চফা হৈ যাওঁ, উজ্জ্বল হৈ যাওঁ। তাৰপিছত সেইকাৰণে মই আৰু বোলো আধা ঘণ্টাত মুখখনো উজ্জ্বলাওঁ, আৰু অকল চুলি জিলিকিব নে মুখখনো জিলিকিব, তাৰপিছত মই গান গাম, জিলিকিবলৈ তৰে পাৰ, তেনেকুৱা ধৰণৰ। সেইকাৰণে মই বোলো মুখে চুলিয়ে একেলগে জিলিকাম আজি, আপোনালোকে দেখা পাব কি জিলিকিছে বেছি, সেইটো ক'ব মোৰ মুখখন নে চুলিখিনি কমেণ্টত। এয়া চুলিখিনি দেখিলে প্ৰায় ৰঙা ৰঙা হৈছে, খুব ভাল লাগিছে মোৰ ৰঙা হোৱাৰ কাৰণে, আধা ঘণ্টাৰ ভিতৰত ইমান ধুনীয়া ৰঙা হৈছে। পাৰ্লাৰত গ'লে প্ৰায় 500-600 টকা ভৰিব লাগিল হয়। যদি ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্ৰাইব একেবাৰে কৰিবলৈ নাপাহৰিব, আৰু নেক্সট কেনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে কমেণ্টত জনাব, আৰু ইয়াৰ পিছত মুখখনো চাই ল'ব আকৌ অকণমান দেই।
फेस पेक लगाइसिलु नहय या केनुका बेले भिडियोटो आजि जनाबो आरो किबा भूल सुल होले किबा कुआते मोर भूल होइ जाबो पारे आपनलके क्षमा करबो बा भूल दु खुधराय दिबो आरो केनुका धरनो भिडियो साबो बिचारे जनाबो दे आजि कारणे इमान खिनिए बाय बाय आरो नेक्स्ट भिडियोत लग पाइसु।